হাই ফ্রেন্ড সকল, আশা করি সকলে ভালো আছা। সো ফ্রেন্ড সকল, SBI ফালৰ পৰা মানে স্টেট বেংক অফ ইণ্ডিয়া আমাৰ অসম চৰকাৰে চাকৰি মুকলি কৰি দিলে 452টা পদ। সো বন্ধু সকল, SBI স্পেশালি অফিসার রিক্রুটমেন্ট 2021 আপোনালোকে ইয়াত অনলাইনৰ মাধ্যমে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকৰ ইয়াত মানে যোগ্যতা মানে এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব, এজ লিমিটেড কিমান, আপোনালোকে নিশ্চয় এজ লিমিটেড থাম্বেলত চাই আছা, মানে 18-40 বছৰ। আৰু যিসকলে SC ST P হয় সেইসকলৰ কাৰণে 5 বছৰ ৰিলেশ্যন দিয়া আছে, আৰু যিসকলে MOBC OBC ৰ কাৰণে দিয়া আছে 3 বছৰ, আৰু জেনেৰেলৰ কাৰণে 40 বছৰ। চ' বন্ধুসকল, তাৰপিছত আপোনালোকৰ মানে এপ্লাই ডেট কেতিয়াৰ পৰা আৰম্ভ হ'ব, চ' সকলো ডিটেইলছ আজিৰ এইটো ভিডিঅ'ত আপোনালোকক দেখুৱাই দিম এডভাৰ্টাইজ সহকাৰে, যিখন অফিচিয়েলি এডভাৰ্টাইজ হয়। চ' বলক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আপোনালোকে ষ্টেট বেংক অফ ইণ্ডিয়াৰ যিখন এডভাৰ্টাইজমেণ্ট হয়, চ' মোৰ এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব আৰু এপ্লাই লিংক দিয়া থাকিব, তাতে গৈ আপোনালোকে ভালদৰে এডভাৰ্টাইজমেণ্টখন চাই আপোনালোকে এপ্লাই কৰিব পাৰিব নিজৰ মোবাইলতে। চ' বলক এতিয়া আমি আৰম্ভ কৰোঁ। এনেধৰণৰ ভিডিঅ' পাবলৈ হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেলটো বজাই দিয়ক, অল বাটনত ক্লিক কৰক। যেতিয়া মই নতুনকৈ ভিডিঅ' আপডেট দিম তেতিয়া লগে লগে মোৰ ভিডিঅ'টো প্ৰথমতে চাব পাৰিব। বন্ধুসকল, ইয়াত আপোনালোকৰ যিখন মানে লাষ্ট ডেট দিয়া আছিল, সেই লাষ্ট ডেটখন ইয়াত আপোনালোকৰ 11 তাৰিখ, মানে আপোনালোকৰ জানুৱাৰীৰ 11 তাৰিখ 2021 আপোনালোকৰ লাষ্ট ডেটখন দিয়া আছিল। আৰু ষ্টেট বেংক অফ ইণ্ডিয়াৰ মানে আপোনালোকৰ যিখন স্পেচিয়েলি কেডাৰ অফিচাৰ মেনেজাৰ ভেকেঞ্চ হয়, আপোনালোকৰ 452টা পোষ্ট মুকলি কৰি দিছে। তাৰপিছত আপোনালোকৰ ইয়াত পোষ্ট ৱাইজ ভেকেঞ্চ দিয়া আছে, মই আপোনালোকক দেখুৱাই আছোঁ। ইয়াত চাওক, মেনেজাৰ মাৰ্কেটিঙত আছে 12টা পোষ্ট, ডিপুটি মেনেজাৰ মাৰ্কেটিঙত আছে 26টা পোষ্ট, মেনেজাৰ ক্ৰেডিট প্ৰিডক্সত আছে আপোনালোকৰ 2টা পোষ্ট, আৰু এচিষ্টেণ্ট মেনেজাৰ ছিষ্টেমত আছে আপোনালোকৰ 183টা পোষ্ট। তাৰপিছত আপোনালোকৰ ডিপুটি মেনেজাৰ ছিষ্টেমত আছে আপোনালোকৰ 17টা পোষ্ট, আৰু IT ছিকিউৰিটি এক্সপাৰ্টত আছে আপোনালোকৰ 15টা পোষ্ট। তাৰপিছত আপোনালোকৰ প্ৰজেক্ট মেনেজাৰত আছে আপোনালোকৰ 14টা পোষ্ট, আৰু এপ্লিকেশ্যন এথৰিটিছ আছে আপোনালোকৰ 5টা পোষ্ট, আৰু টেকনিকেলত আছে আপোনালোকৰ 2টা পোষ্ট। তাৰপিছত বন্ধুসকল, আপোনালোকৰ এচিষ্টেণ্ট মেনেজাৰত ছিকিউৰিটিত আছে আপোনালোকৰ 40খন পোষ্ট। তাৰপিছত আপোনালোকৰ ডিপুটি মেনেজাৰ মানে ছিকিউৰিটি এলৰেট আছে আপোনালোকৰ 60টা পোষ্ট, মেনেজাৰ নেটৱৰ্ক ছিকিউৰিটি স্পেচিয়েলিষ্ট আছে আপোনালোকৰ 12টা পোষ্ট, মেনেজাৰ নেটৱৰ্ক ৰিকৰ্ডিং ছিষ্টেমত আছে আপোনালোকৰ 20টা পোষ্ট, ডিপুটি মেনেজাৰ মানে ইণ্টাৰনেল এডভেট আছে আপোনালোকৰ 28টা পোষ্ট, তাৰপিছত এনাৰ্জি ফায়াৰত আছে আপোনালোকৰ মানে 16টা পোষ্ট। তাৰপিছত বন্ধুসকল, আপোনালোকৰ ইয়াত মানে আপোনালোকৰ ইলিজিবিলি, চ' আপোনালোকৰ বয়স আৰু আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন, আপোনালোকৰ মাষ্ট বি MBA PGA, আৰু আপোনালোকৰ এইখিনি মানে মেনেজাৰ যিখন মাৰ্কেটিঙত আছে আপোনালোকৰ এইখিনিত আপোনালোকৰ মানে এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব। তাৰপিছত আপোনালোকৰ ডিপুটি মেনেজাৰত আছিলে আপোনালোকৰ MBA থাকিব লাগিব, লগতে PGDBM থাকিব লাগিব। তাৰপিছত আপোনালোকৰ মেনেজাৰ ক্ৰেডিটত আছে আপোনালোকৰ PGDCA MBA থাকিব লাগিব। তাৰপিছত আপোনালোকৰ এচিষ্টেণ্ট মেনেজাৰত আছে আপোনালোকৰ গ্ৰেজুৱেশ্যন ইন কম্পিউটাৰ ছায়েন্স থাকিব লাগিব, মানে আপোনালোকৰ ছায়েন্স হ'ব লাগিব। তাৰপিছত আপোনালোকৰ ডিপুটি মেনেজাৰত আপোনালোকৰ গ্ৰেজুৱেশ্যন আৰু আপোনালোকৰ ছায়েন্স বা ইন কম্পিউটাৰ হ'লেও আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব। তাৰপিছত নেক্সট বন্ধুসকল, ইয়াত বন্ধুসকল মোৰ ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব, আপোনালোকৰ গ্ৰেজুৱেশ্যন লেভেল হয় এইখন, আপোনালোকে BA পাছ কৰিলে ইয়াত এপ্লাই কৰিব পাৰিব। মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাতে গৈ আপোনালোকে এডভাৰ্টাইজ ভালদৰে চাই ল'ব। তাৰপিছত আপোনালোকক ইয়াত আপোনালোকৰ মানে যিখন এপ্লিকেশ্যন ফিজ, চ' আপোনালোকৰ এপ্লিকেশ্যন ফিজটো দিব লাগিব, মানে জেনেৰেল EWSৰ কাৰণে আৰু OBCৰ কাৰণে আপোনালোকক মানে 750 টকা পে' কৰিব লাগিব, আৰু SC ST PWDৰ কাৰণে নীল, মানে কোনো ধৰণৰ ফিজ দিব নালাগে। তাৰপিছত পে'মেণ্ট মোড, আপোনালোকক অনলাইন থ্ৰুৰে মানে দিব পাৰিব, ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড বা ইণ্টাৰনেট বেংকিং ফালৰ পৰা আপোনালোকে পে' কৰিব পাৰিব। তাৰপিছত হাউ টু এপ্লাই, চ' আপোনালোকে এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ যিখন অফিচিয়েলি ৱেবছাইট হয় এইখিনি আপোনালোকৰ অফিচিয়েলি ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰপিছত আপোনালোকৰ যিখন মানে এপ্লাই
এপ্লাই টু ডেট সো আপনার নিশ্চয় ইয়াত দেখবলে পাইছা মানে 12 তারিখ 12 মাস 2020 পর আপনাকে এপ্লাই আরম্ভ হবো মানে 12 তারিখের পর আরম্ভ হবো বন্ধু সকল অ্যাডভার্টাইজমেন্ট কো সালে এটো লিংক দি আপনাকে অ্যাডভার্টাইজমেন্ট কোন ভাল ধরে সাই লবা আর অনলাইন অ্যাপ্লিকেশন যখন লিংক আছে মোর এটো পিটো ডেসক্রিপশনত লিংক দিয়া থাকিব বা অ্যাডভার্টাইজমেন্ট কোন দিয়া থাকিব তার থেকে আপনাকে ভাল ধরে সাই আপনাকে অনলাইন মাধ্যমে অ্যাপ্লাই করব পারিব আর নিজের মোবাইলেতে করিব পারিব সো বন্ধু সকল ভিডিওটা আজি আলোকে যদি ভিডিওটা ভাল লাগে তেনহলে প্লিজ আপনার বন্ধু বান্ধবী সকলক শেয়ার করে দিও যে সকলে গ্রাজুয়েশন পাস করেছে বা বিএ পাস করেছে সকলক শেয়ার করে দিও কেন সকল ফ্রেন্ডে মানে অ্যাপ্লাই করব পারিব বহুত এজ লিমিটেড দিয়া আছে